নমস্কাৰ বন্ধুসকল টেকন'এছ মাইনাছ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'টোত আলোচনা কৰিম হোৱাটছআপৰ কেইটামান টিপছৰ বিষয়ে এই টিপছকেইটানো কি বা এই টিপছকেইটা ব্যৱহাৰ কৰি আপুনি হোৱাটছআপটো কি কৰিব পাৰিব সকলোবোৰ বিষয়ে মই আজি ভিডিঅ'টোত আপোনালোকক কৈ দিম আৰু দেখাই দিম ষ্টেপ বাই ষ্টেপ গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰিব আৰম্ভণিৰ পৰা শেষলৈকে চাব ভাল লাগিলে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু পাৰিলে চেনেলটো সাবস্ক্ৰাইব কৰিব তাৰ কাষত এটা বেল আইকন ওলাব বেল আইকনটো প্ৰেছ কৰিব আৰু অল নটিফিকেশ্যনত ক্লিক কৰি দিব তেতিয়া মই যদি কেতিয়াবা নতুন ভিডিঅ' দিওঁ এই নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব গতিকে আহক আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ Tips number 1. আপোনালোকৰ মোবাইলৰ যিটো হোৱাটছআপ একাউণ্ট আছে সেই হোৱাটছআপ একাউণ্টটো খুলি ল'ব মই মোৰ হোৱাটছআপ একাউণ্টটো খুলি লৈছোঁ ইয়াৰ পাছত আপোনালোকে সোঁফালে ছাইডত যে আছে তিনিটা ডট তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পাছত ছেটিংছত আহিব ছেটিংছত অহাৰ পাছত আপোনালোকে প্ৰথম যিটো একাউণ্ট আছে একাউণ্টত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে টু ষ্টেপ ভেৰিফিকেশ্যন প্ৰথমটো হৈছে টু ষ্টেপ ভেৰিফিকেশ্যন তাত আপোনালোকে ক্লিক কৰিব এইটো আপোনালোকে কেনেকৈ এক্টিভ কৰে মই দেখাই দিছোঁ এইটো মোৰ অলৰেডি টু ষ্টেপ ভেৰিফিকেশ্যনটো এক্টিভ আছে মই এইটো ডিজেবল কৰি লৈছোঁ এনেকৈ দেখাব আপোনালোকক প্ৰথম স্ক্ৰীনখন এইটোক আপোনালোকে ইনেবল কৰিব যিকোনো 6টা ডিজিটৰ পিন দিব মই যিকোনো 6টা ডিজিটৰ পিন দিছোঁ দেখাবলৈ আপোনালোকক তাৰপৰা আপোনালোকৰ যিকোনো এটা ইমেইল এড্ৰেছ দি দিব ইমেইল আইডি দি দিব ইমেইল আইডিটো আপোনালোকে মনত ৰাখিব ইমেইল আইডিটো এইকাৰণে কৈছে যে যদি আপুনি এই পিনটো পাহৰি যায় তাত আপোনালোকে বেকআপ কৰিব পাৰিব এনেকৈ ইমেইল আইডিটো দি ল'ব তাৰপৰা এইটো ছেভ কৰিব ছেটিংছটো আপোনালোকৰ এপ্লাই হৈ আছে আৰু এই দেখিছে টু ষ্টেপ ভেৰিফিকেশ্যন ইজ ইনেবল মানে আপোনালোকৰ টু ষ্টেপ ভেৰিফিকেশ্যনটো ইনেবল হৈ গ'ল এইটো আপোনালোকে ডান কৰি দিব এই অপশ্যনটো আপোনালোকে যদি কৰি থয় কি হ'ব আপোনালোকে আপোনালোকৰ যিটো হোৱাটছআপ একাউণ্ট আছে সেই হোৱাটছআপ একাউণ্টটো অকল আপোনাৰ মোবাইলতহে আপুনিহে ইউজ কৰিব পাৰিব আৰু যদি বেলেগে হেক কৰি আপোনাৰ হোৱাটছআপটো অপেন কৰে তেতিয়াহ'লে আপুনি যিটো ইয়াত পিন নম্বৰ দিলে সেই পিন নম্বৰটো তাত এণ্টাৰ কৰিব লাগিব মানে বন্ধুসকল এই টু ষ্টেপ ভেৰিফিকেশ্যন অপশ্যনটো যদি আপোনালোকে ইনেবল কৰি থয় তেতিয়াহ'লে আপোনাৰ যিটো হোৱাটছআপ একাউণ্ট হয় এই হোৱাটছআপটো বেলেগে চলোৱাৰ ভয় নাথাকে গতিকে এইটো আপোনালোকে ইনেবল কৰি দিয়ক ঠিক আছে Tips number 2. বন্ধুসকল টিপছ নম্বৰ 2ত মই আপোনালোকক দেখাম হোৱাটছআপত এটা নতুন ফিচাৰ্ছ এড হৈছিল কেইমাহমান আগতে ফিংগাৰপ্ৰিণ্ট লক সেই ফিংগাৰপ্ৰিণ্ট লকটো আপোনালোকে কেনেকৈ ইয়াত এড কৰিব মই সেইটো আপোনালোকক দেখাম গতিকে চাই থাকক ভিডিঅ'টো ইয়াৰ বাবে প্ৰথমতে হোৱাটছআপটো খুলি ল'ব তাৰ ওপৰত যিটো সোঁফালে 3 ডট আছে সেই 3 ডটত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ছেটিংছত আহিব ছেটিংছত অহাৰ পিছত আপোনালোকে প্ৰথম যিটো অপশ্যন আছে একাউণ্ট এই একাউণ্টত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত প্ৰথমৰ যিটো অপশ্যন প্ৰিভেচি বুলি বা প্ৰাইভেচি তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত একেবাৰে লাষ্টৰ অপশ্যনটো আহিব ফিংগাৰপ্ৰিণ্ট লক এই চাইডে ডিজেবল আছে ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আনলক উইথ ফিংগাৰপ্ৰিণ্ট এইটো আপোনাৰ অপশ্যনটো আপোনালোকে ইনেবল কৰি দিব ইয়াৰ পিছত আপোনালোকে আপোনাৰ যি চেঞ্চৰ হয় চেঞ্চৰত আপোনালোকে ফিংগাৰ টাচ কৰিব যাতে আপোনালোকৰ ফিংগাৰপ্ৰিণ্টটো ইয়াত লৈ লয় মই ইয়াত ফিংগাৰ দি দিছোঁ আৰু দেখিছে ইয়াত মোৰ এই অপশ্যনটো ইনেবল হৈ গৈছে গতিকে এই ফিংগাৰপ্ৰিণ্ট অপশ্যনটো যদি আপোনালোকৰ হোৱাটছআপত ইনেবল হৈ থাকে তেতিয়া কি সুবিধা হ'ব জানেনে এই যিটো হোৱাটছআপ আছে হোৱাটছআপটো অকল আপুনিহে চলাব পাৰিব আপোনাৰ মোবাইলত বেলেগে আপোনাৰ হোৱাটছআপটো খুলি তাত যিখিনি আপোনাৰ কণ্টেক্টছ আছে যিখিনি মেছেজ আছে সেইখিনি আপোনাৰ পঢ়িব নোৱাৰিব গতিকে এইটো আপোনাৰ কাৰণে বহুতো এটা হেল্পফুল হয় গতিকে এই টিপছটো আপোনালোকে ইউজ কৰিব পাৰে ঠিক আছে আৰু ইয়াত যে দিছে অট'মেটিকেলি লক প্ৰথম আছে ইমিডিয়েটলি আফটাৰ 1 মিনিট আফটাৰ 30 মিনিট এইটো আপোনালোকে ইমিডিয়েটলি কৰি থ'ব আফটাৰ 1 মিনিট 30 মিনিট আপোনালোকৰ চইচ হয় কিন্তু ইমিডিয়েটলি যদি কৰি থয় আপোনাৰ কাৰণে সুবিধা হ'ব Tips number 3
আমাৰ বহুত সময়ত এনেকুৱা এটা প্ৰব্লেম দেখা দিয়ে যে আমি যেতিয়া হোৱাটছআপটো অন কৰোঁ বা ডাটাটো অন কৰোঁ তেতিয়াই আমাৰ ফ্ৰেণ্ডে বা আমি যিকোনো গ্ৰুপত আমি এড হৈ থাকোঁ নহয় জানো, সেই গ্ৰুপত কেতিয়াবা ফটো আহে, ভিডিঅ' আহে বা কিছুমান ডকুমেণ্টছ পঠিয়াই আমালৈ, সেই ডকুমেণ্টছবোৰ বা ফটোবোৰ অট'মেটিক ডাউনলোড হৈ যায়। সেই অট'মেটিক ডাউনলোড হোৱাটো আমি বন্ধ কৰি থ'ব পাৰোঁ। গতিকে সেই অপশ্যনটো মই আপোনালোকক শিকাই দিওঁ যাতে আপোনালোকে নিজৰ চইচ অনুসৰি নিজে আপোনালোকে ফটোবোৰ ডাউনলোড কৰি ল'ব পাৰিব। অট'মেটিক ডাউনলোড কেনেকৈ আপোনালোকে বন্ধ কৰিব মই সেইটো দেখাই দিওঁ। তাৰ বাবে আপোনালোকে সোঁফালে যিটো দেখিছে হোৱাটছএপৰ তাৰ থ্ৰী ডটত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আকৌ আগৰ দৰে আপোনালোকে ছেটিংছত ক্লিক কৰিব। ছেটিংছত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো আপোনালোকৰ 4 নম্বৰ অপশ্যন আছে ডাটা এণ্ড ষ্ট'ৰেজ ইউজেছ, তাত আপোনালোকে ক্লিক কৰিব। মই ক্লিক কৰিছোঁ, আপোনালোকক ক্লিক কৰি লওক। তাৰপিছত যিটো আপোনালোকে দেখাইছে যে মিডিয়া অটো ডাউনলোডৰ তলত ৱেন ইউজিং মোবাইল ডাটা আৰু ৱেন কানেক্টেড অন ৱাইফাই, আপোনালোকে প্ৰথম যিটো অপশ্যন আছে তাত ক্লিক কৰিব। ইয়াত মই এইকেইটা দেখিছেনে টিক মাৰ্ক ইয়াত এটাও দিয়া নাই। যদি আপোনালোকৰ ইয়াত টিক মাৰ্ক দিয়া থাকে তেনেহ'লে আপোনালোকে টিক মাৰ্কবোৰ যদি দিয়া থাকে কেনেকৈ থাকিব মই দেখাইছোঁ, এনেকৈ আপোনালোকৰ টিক মাৰ্ক দিয়া থাকিব পাৰে। এই টিক মাৰ্ককেইটা আপোনালোকে ক্লিক কৰিব। ইয়াত দেখিছেনে ক্লিক কৰাৰ লগে লগে এইকেইটা অট'মেটিক উঠি গৈছে। এনেকৈ নাইকিয়া কৰি দিব টিক মাৰ্ককেইটা আৰু অ'কেটোত ক্লিক কৰিব। তাৰপিছত এই তাৰ তলত যিটো ৱেন কানেক্টেড অন ৱাইফাই আছে তাতো সেই একেধৰণৰ প্ৰচেছ কৰিব। সেইখিনি আপোনালোকে ক্লিক কৰি দিব, অ'কেটো ক্লিক কৰিব। দেখিছে বন্ধুসকল, আজি এই ভিডিঅ'টোত এই 3টা ষ্টেপৰ বিষয়ে বা টিপছৰ বিষয়ে মই আপোনালোকক দেখাই দিলোঁ। আৰু যদি আপোনালোকৰ কিবা প্ৰব্লেম হয় মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বা নতুন টিপছ কিবা যদি লাগে আপোনালোকে কমেণ্ট বক্স কৰি জনাব। আজিলৈ ইমানেই বন্ধুসকল। ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰি দিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ মই আগতে ক'লোৱেই। গতিকে ইমানেই, বাই বাই, জয় অসম।